নমস্কাৰ এয়া কেছ ব্লক চাপট গ্ৰাম আজি আলোচনা কৰিম এটা বেলেগ ধৰণৰ বিষয় লৈ আপুনি যদি ইউটিউবৰ পৰা উপাৰ্জন কৰিব বিচাৰিছে তেন্তে আপোনালোকক মই কেইটামান সৰু টিপছ দিম বৰ্তমান ইউটিউবত এটা বস্তু আপুনি কৰিব পাৰে যদিহে আপোনাৰ কিছু পইচা আছে ধৰি ল'লোঁ ইয়াতে খৰচ চল্লিছ পঞ্চাছ হাজাৰমান মানে এটা কেমেৰা কিনিব পৰা যদি আপোনাৰ যদি পইচা আছে আৰু লগতে অভিনয়ৰ প্ৰতি আগ্ৰহী কিছু মানুহ যদি আপোনাৰ হাতত থাকে তেন্তে আপুনি পাৰিব তাৰ বাহিৰে আপোনাক এটা ঘটনা লাগিব ঘটনাটো ভাল হ'লে বা অভিনয়টো ভাল হ'লে ভাল হয় অভিনয়বিলাক ভাল হ'লে কেনেকৈ পাৰিব মই সেয়া মই দেখুৱাই আছোঁ বৰ্তমান ৱেব ছিৰিজৰ খুবেই জনপ্ৰিয়তা দেখিবলৈ পোৱা যায় বিশেষকৈ নেটফ্লিক্স তাৰপিছত আৰু তেনেকুৱা হৰ হৰ্ডেষ্টাৰ আৰু কিবা কিবি এনেকুৱা এপ আছে হিন্দীৰ আছে অসমীয়াৰো কেইটামান ওলাইছে অসমীয়া কিন্তু তাৰ বাহিৰে আপুনি ইউটিউবত যদি তেনেকুৱা ৱেব ছিৰিজ দিব পাৰে তাৰ জৰিয়তে আপুনি উপাৰ্জন কৰিব পাৰিব উদাহৰণস্বৰূপে মই অসমীয়া এটা ৱেব ছিৰিজ দেখুৱাই আছোঁ আপোনালোকক ইতিমধ্যে চাৰিটা খণ্ড হৈ গ'ল এই অব সৃষ্টি হৈছে বিদুৰ ভাই ইয়াৰে চাৰিটা খণ্ড ইতিমধ্যে হৈ গ'ল মই মেইন চেনেলটো আপোনালোকক দেখুৱাই আছোঁ বাৰু ৰুট ষ্টক এণ্টাৰটেইনমেণ্ট ইয়াৰে ভিডিঅ'বিলাকলৈ মই গ'লোঁ ইয়াৰে ভিডিঅ' দেখিবলৈ গ'লে এক মাহ আগত এটা ভিডিঅ' দিছিল ভিডিঅ' মানে শ্বৰ্ট এটা দিছিল ক'ব খোজা বহু কথা নাইন পইণ্ট টু কে ভিউজ তাৰপিছত বিদুৰ ভাই ৰক ষ্টকচ এণ্টাৰটেইনমেণ্ট একমাহ আগত দিছিল এইটিন কে মই ভিডিঅ'বিলাক আপোনালোকক ইয়াতে প্লে' কৰি দেখুৱাব নোৱাৰিম জাষ্ট আপোনালোকক দেখুৱাই আছোঁ তাৰপিছত অফিচিয়েল যিটো ট্ৰেইলাৰ হৈ গ'ল ট্ৰেইলাৰটোৱেই হ'ল হাণ্ড্ৰেড থাৰ্টি নাইন কে তাৰপিছত এতিয়া দেখুৱাই আছোঁ ট্ৰেইলাৰৰ পিছত যিটো ভিডিঅ' আহিল ট্ৰেইলাৰৰ পিছত যিটো প্ৰথম খণ্ড প্ৰথম খণ্ডটোৰ ভিউজ হৈছে চেভেন হাণ্ড্ৰেড ফিফটি নাইন কে এইটো প্ৰথম খণ্ড ছেভেন হাণ্ড্ৰেড ফিফটি নাইন কে ভিউজ তাৰপিছত প্ৰথম খণ্ডৰ পিছত আহিল এপিছড টুৰ যিটো যিটো টিজাৰ সেইটো থাৰ্টি টু কে আৰু যিটো এপিচ'ড টু অৰ্থাৎ দ্বিতীয় খণ্ড চাৰিশ একাশী অৰ্থাৎ ফ'ৰ হাণ্ড্ৰেড এইট্টি ওৱান কে দুসপ্তাহ আগত তাৰপিছত এপিচ'ড থ্ৰী টিজৰ কেইটিন আগত এইট্টি নাইন কে আৰু যিটো মেইন এপিচড থ্ৰী সেইটো হ'ল ফ'ৰ হাণ্ড্ৰেড ছেভেণ্টি এইট কে তাৰপিছত আহিল এপিছ'ড ফ'ৰৰ যিটো ট্ৰেইলাৰ বা টিজাৰ সেইটো হাণ্ড্ৰেড থাৰ্টি কে আৰু যিটো মেইন চাৰি নম্বৰ চাৰি নম্বৰ এপিচড মেইন এপিচডটো হ'ল তিনিশ সাত কে আৰু বৰ্তমান চেনেলটোৰ ছাবস্ক্ৰাইবাৰ হৈছে এইটি থ্ৰী কে এনেকৈ কৈ আপুনি যদি বিচাৰে ৱেব ছিৰিজ বনায়ো উপাৰ্জন কৰিব পাৰে অলপ খৰচ পৰিব ভাল কে দামী কেমেৰা লাগিব তাৰ বাহিৰে কিছু মানুহ লাগিব এইখিনিয়েই আৰু লগতে কাহিনী লাগিব কাহিনী লিখিব পৰা মানুহ লাগিব তো ইউটিউবৰ ইউটিউব সম্পৰ্কীয় আৰু কিবা নতুন তথ্য পালে আপোনালোকক জনাম বাৰু তো আজিলৈ এইখিনিয়ে নমস্কাৰ ধন্যবাদ